হে ৰাম সম্প্ৰতি বধিব লাগে লাগিয়াকে আগবাঢ়ি ৰাজ্য ধন তোমাৰ পূৰ্বতে লৈলা কাহি ভীষ্মক মাৰিবে লাগি বিফুল আৰু দিলা দুৰ্পতিক বস্তু লৈতে সভা মাজে নিলা হে ৰাম যতুগিহে থৈলা অগ্নি দিলা পাছে সঙ্গে পাঙ্গে ছয় দুখ কৌৰৱত আছে হেন জানি কৌৰৱ বধিতে গুজুৱাই অততি বধি দুখ তিলো মাত্ৰ নাই অৰ্জুনে বোলন্তে শাস্তে দুখ নাইও কহে কিন্তু অৰ্থশাস্ত্ৰ ইটো ধৰ্মশাস্ত্ৰ নোহে আৰু যদি হেন তুমি বোলয় মাধৱ তুমি ধৰ্মৰ জানা কেনে নাজানো কৌৰৱ ৰাম তাহাৰ ৰাজ্য কামৰ থলো ভেবু বুদ্ধিহত মই কেনে জানি উপবুতক ধৰ্মত ইহলোকে সুখ পৰলোকে তোক হৈ আপোনাৰ কুলকৈ আপুনি কৰে ক্ষয় বংশৰ প্ৰবাহ হেতু সংসাৰৰ কাষে আজিকালি নোহে সৃষ্টো আইদ হস্ত আছে ৰাম স্বামী কুমাৰিলে তাৰ যতে যুৱতী বিধৱা হৈবে কক ভুজিবে উপপতি সম্পত্তি সন্তান তাৰ হৈবে অৰ্থন্তৰ জাতি নষ্ট ভইলে হৈবে বৰ্ণত সংকৰ ৰাম সংসৰে যেন সদাচাৰ নষ্ট কৰে জ্ঞান পিতি লোকে নাপাইবে জলৰ পিণ্ড দান জাতি কুল বৰ্ণ শ্ৰম ধৰ্ম হৈবে হত স্বৰ্গ হস্তে পিতি লোকে পৰিব ধত যেন অৰণ্যত পুৰু বৃক্ষ আছে তাত দুয়ো বৃক্ষে গোখনে অগ্নি হবে জাত ৰাম অগ্নি উঠে বনক দহিলা নিৰন্তৰ মই যেন অগ্নি ভৈলা কুৰুৰ পাণ্ডৱৰ ৰামে বে স্বৰূপত মোৰ হেন লবে মন মই যুদ্ধ নকৰিলে এৰিবে কৰণ অস্ত্ৰ শস্ত্ৰ এৰিলত যদি মোক মাৰে তথাপিতো সব ৰাজ্য বধিতে নাপাৰো ৰামেহি বুলি দিলে এৰিলা ধন সৰ বসিয়া ৰখিলা বীৰৰ ৰথৰ ওপৰ কৃষ্ণ দুখতে বহিব ৰথতা ৰাম সঞ্জয়ে বুদিত শুননি পতি প্ৰধান প্ৰথম আধাৰ কথা ভৈলা হিমান কহয় গোবিন্দ মিছে কলিৰ মহত প্ৰথম অক্ষৰ কব বাইল যে কালত কুমাৰৰ আয়ুষ ক্ৰিয়া বিদ্যাগণ জব আয়ুষ জন ধন ভাজানি চেতন বুঢ়া ভৈলা শৰীৰৰ বলদৰ যায় যেন চানি চন খাই নিদিলে নাখায় কৃষ্ণ এহি মতে আয়ুষৰ অন্ধকূপ পৰি অনন্তক যেন সবাকে কেশত আছো ধৰি কেশত আছে ৰাম দন্ত শাৰী কেশত পকে চকু নেদয় এনেও দুখত থাকি জীৱাৰো বাঞ্চ